নমস্কাৰ বন্ধুসকল, ৰিয়েল ফেক্টছ আসামত পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, ইতিমধ্যে বহু সংখ্যক ব্যক্তিয়ে মোক ইনবক্স বা কমেণ্টৰ জৰিয়তে কৈ আছে যে লাচিত বৰফুকন যিটো প্লে ষ্ট'ৰত এপ্লিকেশ্যন আছিলে সেইটো তেওঁলোকে প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব নাই পৰা, কিয়নো এইটো অসম চৰকাৰে প্লে ষ্ট'ৰৰ পৰা নাইকিয়া কৰি দিছে। এতিয়া আপোনালোকে ইয়াক ৱেবছাইটৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। মই এতিয়া আপোনালোকক দেখাম ষ্টেপ বাই ষ্টেপ আপোনালোকে কেনেকৈ ৱেবছাইটৰ পৰা ইয়াক ডাউনলোড কৰি ল'ব পাৰিব, আৰু আপোনালোকক দেখাম কেনেকৈ দুখনতকৈ বা এখনতকৈ ওপৰত পেজ আপোনালোকে একেলগে আপলোড কৰিব পাৰিব। ষ্টুডেণ্টৰ যদি 4-5 পেজ লিখা পেজ থাকে, হায়েষ্ট 10খন পেজলৈকে আপোনালোকে পাৰিব। মই ইয়াত lachitborphukan.assam.gov.in ইয়াত মই চাৰ্চ কৰি দিছোঁ, আপোনালোকে দেখিছে। আৰু এইটো আপোনালোকে ডেস্কটপ ছাইট কৰি ল'ব। ডেস্কটপ ছাইট কৰি ল'লে সুবিধা হয়। আপোনালোকে ডেস্কটপ ছাইট কৰি লৈ চাৰ্চ কৰি দিব lachitborphukan.assam.gov.in। আপোনালোকে দেখি আছে স্ক্ৰীণত। ইয়াৰ পিছত আপোনালোকে ডাউনলোড এপ বোলাৰ অপশ্যনটো দেখিব। কাষৰ আপোনালোকে ডট 3টাত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে দেখি যাব। এতিয়া আপোনালোকে সেই ডাউনলোড যিটো লেটেষ্ট এপ আছে এপকে, সেই লেটেষ্ট APK সেই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ডাউনলোড হৈ যাব। ইয়াত ডাউনলোড হৈ গৈছে, অ'পেন কৰি দিলোঁ। আপোনালোকক দেখাম, ইনষ্টল কৰি দিছোঁ। এয়া অ'পেন আহি গ'ল, মানে মোৰ ইনষ্টল হৈ গৈছে, এপ ইনষ্টল হৈ গ'ল। আকৌ পুনৰ নতুনকৈ যিহেতু এপ্লিকেশ্যনটো মেইনটেনেঞ্চ প্ৰব্লেম চলি আছিলে, এতিয়া আকৌ ঠিক হৈ গ'ল। আপোনালোকে সকলোখিনি এলাউ কৰি ল'ব। নিজৰ মোবাইল নাম্বাৰটো আপোনালোকে ইয়াত দি দিব, ইনপুট কৰি ল'ব নিজৰ মোবাইল নাম্বাৰ, আৰু OTP জেনেৰেট কৰিব। OTPটো আপোনালোকে ছাবমিট কৰি দিব। প্ৰথমবাৰ এক্টিভেট নহ'লেও আকৌ ট্ৰাই এগেইন কৰিব, ছাকচেছফুলি আপোনালোকৰ ছাবমিট হৈ যাব। এয়া হোম পেজ, আৰু আপলোড ৰাইটিঙত আপোনালোকে যাব। আপলোড ৰাইটিঙত দেখিছে, মই যিহেতু ৰেজিষ্ট্ৰেশ্যন প্ৰচেছৰ ওপৰত এটা ভিডিঅ' প্ৰস্তুত কৰিয়ে থৈছোঁ। যিসকলে নাই চোৱা চাই ল'ব পাৰিব, কেনেকৈ আপোনালোকে কি ৰেজিষ্টাৰ কৰিব লাগিব, ফৰ্মেটেড পেপাৰত কেনেদৰে কৰিব, অন প্লেইন পেপাৰত কেনেকৈ আপোনালোকে আপলোড কৰিব। আজি মই সদ্যহতে আপোনালোকক কেনেকৈ নতুনকৈ যিটো এপ আহিছে সেইটো আপোনালোকে ৱেবছাইটৰ পৰা ডাউনলোড কৰি ইনষ্টল কৰিব পাৰিব তাৰ ওপৰত দেখাইছোঁ। আৰু এটা দেখাম আপোনালোকক এতিয়া, কেনেকৈ আপোনালোকে গেলাৰীৰ এখনতকৈ যদি অধিক পিকচাৰ হয় আপোনালোকে তাক আপলোড কৰিব পাৰিব। আপোনালোকে দেখিছে এটা প্লাছ আৰু মাইনাছ চিন, সেইটো আপোনালোকে প্লাছ কৰি 10লৈকে দি ল'ব, মানে 10খনলৈকে আপোনালোকে আপলোড কৰিব পাৰিব। এইবিলাক মোৰ কিছুমান প্ৰশ্ন কাকত হয়, মই যিহেতু ৰচনা মোৰ গেলাৰীত নাই, মই এই পেজবিলাকে আপোনালোকৰ আগত আপলোড কৰি দেখাম। আপোনালোকে এখন ছিলেক্ট কৰাৰ পিছত পুনৰ সেউজীয়া অপশ্যনটোত ছিলেক্ট ইমেজ য'ত আছে পুনৰ ক্লিক কৰি থাকিব। আকৌ পুনৰ দ্বিতীয়খন পেজ আপোনালোকে দিব, এনেকৈ আপোনালোকে পেজটো, কিন্তু আপোনালোকে যিটো এইটো প্লাছ মাইনাছ দেখিছে, প্লাছত টিপি 10লৈকে আপোনালোকে কৰি ল'ব, বা যেইখন পেজ হয় আপোনালোকৰ যদি 3খন পেজ হয় 3লৈকে কৰি ল'ব, 2খন পেজ হ'লে 2খনলৈকে কৰি ল'ব। এনেকৈ আপোনালোকে কৰি ল'ব পাৰিব। যদি 4 নম্বৰ পেজ হয় পুনৰ আপোনালোকে সেউজীয়াটো অপশ্যনটোত যদি আপোনালোকে ক্লিক কৰে, আপোনালোকে পেজবিলাক এড হৈ গৈ থাকিব। এনেদৰে আপোনাৰ 4খন হওক বা 3খন পেজ হওক এড কৰাৰ পিছত আপলোড ৰাইটিংছত আপোনালোকে ক্লিক কৰি দিব, আৰু আপোনালোকৰ আপলোড হৈ ল'ব। খালি নাম্বাৰ অফ পেজেছটো আপোনালোকে নিজে দি ল'ব প্লাছ মাইনাছত। বহু সংখ্যকে সুধি আছে ষ্টুডেণ্টৰ ক্ষেত্ৰত কি কৰিম। ষ্টুডেণ্ট আপোনালোকে এজন এজনকৈ কৰিব লাগিব, ইয়াত বেলেগ অপশ্যন দেখা নাই। গতিকে আপোনালোকে কি কৰিব, ষ্টুডেণ্ট কৰি লোৱাৰ পিছত যিটো ইয়াত আছে, ষ্টুডেণ্ট কৰাৰ পিছত ষ্টেণ্ডাৰ্ড দিয়াৰ পিছত আপোনালোকে ষ্টুডেণ্টৰ
যদি 2-3খন পেজ আছে তেনেদৰে কৰিব লাগিব। আপোনালোকে 1 by 1 কৰিব লাগিব। খালি যদি এজন ষ্টুডেণ্টে এখনতকৈ বেছি লিখিছে তাকহে আপোনালোকে মাৰ্কছ কৰিব পাৰিব। ঠিক আছে বন্ধুসকল, যিসকলে এই আপলোড ৰাইটিংছৰ যিটো ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ লাচিত বৰফুকন এপ্লিকেশ্যনটোত, সেইটো যদি নাই চোৱা মই ডেছক্ৰিপশ্যনত দি থৈছোঁ লিংকটো, আপোনালোকে চাই ল'ব পাৰিব কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰে। আৰু এটা কথা, যিসকলে বিচাৰি নাপায় ৱেবছাইটৰ লিংকটো, মই সেই লিংকটো যিটো লিংকৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব, সেই লিংকটো ডেছক্ৰিপশ্যনত দি থৈছোঁ। আপোনালোকে তাৰ পৰা সেই লিংকত গৈ আপোনালোকে ডেস্কটপ ছাইট অন কৰি ল'ব আৰু সোঁফালে থকা ডট 3টাত টিপি লোৱাৰ পিছত আপোনালোকে ডাউনলোড এপ দেখিবই। এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব আৰু তেতিয়া আপোনালোকে পিছৰ কামখিনি কৰিব পাৰিব। যিসকলে আমাৰ চেনেলটো নতুনকৈ চাই আছে তেওঁলোকক অনুৰোধ জনাম যাতে ছাবস্ক্ৰাইব কৰি লয়। পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় অসম।